Good morning all of you. BSc Mathematics Geo Syllabus YouTube channel ro enota video loi punobar swagatam janaisu moi Dibbojri hoike. So first of all aji video to start kora agote tumalogor logot eta good news share koribo bisarisu. So ei good news hoise aji finally YouTube or pora community tab to mok dile. So তোমালোকে সেই কমিউনিটি টেবত কিবা পোস্ট কৰিলে তোমালোকে তাত গৈ পেলাই সো লাইক কমেন্ট শেয়াৰ কৰিব পাৰিবা সো আৰু মই প্ৰত্যেকটো ভিডিওৰ আপলোড কৰাৰ আগতে তাত মই এই ভিডিওৰ আজি কি ভিডিও আপলোড কৰিম সো তাৰ সম্পৰ্কে মই জনাই দিব পাৰিম সো এতিয়াৰ পৰা অকমান সুবিধা হ'ল সো তাৰ কাৰণে থ্যাংক ইউ কৈছো এই গুটেখিনি পসিবল হৈছে বিকজ অফ ইউ আৰু তোমালোকৰ সাপোৰ্টৰ কাৰণে ইমানখিনি আগবাঢ়িব পাৰিছো সো তেনেকৈ এতিয়া তোমালোকে যেনেকৈ সাপোৰ্ট কৰি আছা আশা কৰো তোমালোকে আগন্তুক দিনবোৰটো এনেকৈ সাপোৰ্ট কৰি যাবা সো থ্যাংক ইউ ফৰ সাবস্ক্ৰাইব মাই চেনেল এন্ড অলৱেজ ষ্টে touch with this channel so that I can provide you quality videos through this channel ঠিক আছে সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc 5th সেমিস্টাৰৰ লিনিয়াৰ algebra পেপাৰ খন অন্য এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিম আৰু সেই টপিকটো হৈছে চেঞ্জ অফ basis. This is one of the most important topic of linear algebra. So a topic to ইয়াৰ নামটোতে actually ইয়াৰ গুটেখিনি কথা কমাই আছে চেঞ্জ অফ বেসিস ঠিক আছে সো এটা ভেক্টৰ স্পেসৰ কাৰণে তো যদি ভি এটা মই ভেক্টৰ স্পেস বুলি কওঁ সো ইয়াৰ কাৰণে ডিফাৰেন্ট বেসিস থাকিব পাৰে ঠিক আছে ইয়াৰ কাৰণে ডিফাৰেন্ট বেসিস থাকিব পাৰে এই কথাখিনি তোমালোকে জানা এতিয়া চেঞ্জ অফ বেসিস মিন্স ইয়াৰ meaning to কি হয় actually যদি আমি গুটেখিনি কথা আলোচনা নকৰাকে কমান মানে কিতাপৰ ডেফিনিশনত নজুৱাকে কমান আইডিয়া এটা লগাব বিচাৰো সো কি বুজিব পাৰো চেঞ্জ অফ বেসিস বুলি কোৱা লগে ঠিক আছে তো চেঞ্জ অফ বেসিস মিন্স কি হয় যে বেসিস টু হলনি কৰা সো বেসিস টু হলনি কৰি পেলা কি কৰিব পাৰো সো বেসিস টু হলনি কৰি পেলা আমি কি কৰিব পাৰো ডিফাৰেন্ট ম্যাট্ৰিক্স আমি বনাব পাৰো সো পসিবিলিটি আছে তাৰ পৰা ঠিক আছে তো চেঞ্জ অফ বেসিস অফ মিনিং টো হৈছে যে বেসিস টু চেঞ্জ কৰিব পাৰো সো সাপোজ মই এটা যিকোনো এটা স্ট্যান্ডার্ড বেসিস R2 মই এটা স্ট্যান্ডার্ড বেসিস কনসিডার কৰিছো সে B1 = 1 0 স্ট্যান্ডার্ড বেসিসৰ বিষয়ে জানা 0 1 ঠিক আছে সো এটো এটা R2 এটা স্ট্যান্ডার্ড বেসিস তো B1 টো লৈ ললো আৰু এটা সাপোজ R2 ৰ অন্য এটা বেসিস কনসিডার কৰো B2 = কি হয় সে 1 1 and 2 0 সো মই এই দুটা বেসিস কনসিডার কৰিছো R2 ঠিক আছে সো এতিয়া তোমালোকে মন কৰিব পাৰা যে B1 is a basis for R2 and B2 is also a basis for R2 তেনে হলে সো তোমালোকে মন কৰিব পাৰা যে এই B2 ৰ যিবিলাক ভেক্টৰ আছে this vector can be expressed as linear combination of the basis vector of the basis B1 এই B2 থকা ভেক্টৰ বিলাক আমি as a linear combination of the vectors in B1 হিচাপে আমি এক্সপ্ৰেস কৰিব পাৰো সো কেনেকৈ এক্সপ্ৰেস কৰিব পাৰো সো লুক এট দিস সো কেনেকৈ লিনিয়াৰ কম্বিনেশন হিচাপে এক্সপ্ৰেস কৰিব পাৰো উইথ দা হেল্প অফ সাম স্কেলাৰ তো লিনিয়াৰ কম্বিনেশন আমি হিচাপে দেখাবলৈ হলে আমাক কিছুমান স্কেলাৰ প্ৰয়োজন হ'ব পাৰ্টিকুলাৰ সো কেনেকৈ দেখাব পাৰো সো 1 1 ৰ কথাটো ভেক্টৰটো কথা কনসিডাৰ কৰিছো সে এটো নাম দিছো u1 এটো হল u2 এটো v1 এটো হল v2 বুলি বলে আমি নাম দি লৈছো ঠিক আছে সো 1 1 টোক আমি কেনেকৈ দেখাব পাৰো তো standard with the help of standard basis with the help of some scalar তো 1 0 লিখি ললো এতিয়া with the help of that means 1 1 v1 can be expressed as a linear combination of these two vector u1 and u2 কেনেকৈ দেখাব পাৰো 1 0 আৰু 0 1 হিচাপে আমি দেখাব পাৰো কেনেকৈ so with the help of some scalar কেটা কি দিম এটা সব 1 into so scalar দুটা c1 c2 দুটা যদি মই 1 1 লৈ লও তেনে হলে সোয়া ইয়াতে সব c1 ও আমি কিমান বুলি লৈছো c1 1 বুলি লৈছো c2 1 বুলি লৈছো সো যদি এনেকৈ লও আমি কি পাম ফাইনালি ইয়াৰ পৰা সোৱাচোন এটা তোমালোকে জানা যে দুটা কলম ভেক্টৰ আমি এড কেনেকৈ কৰো কম্পোনেন্ট ওয়াইজ কৰো সো 1 + 0 1 হ'ব 0 + 1 কি হ'ব 1 এ হ'ব সো 1 1 তো স্যাটিসফাই হৈ গল ঠিক আছে সো এনেকুৱা স্কেলাৰ এক্সিষ্ট কৰে যেকিটা স্কেলাৰ সহায়ত আমি কি কৰিব পাৰো a 1 1 as a linear combination of these two vectors u1 and u2 হিচাপে আমি এক্সপ্ৰেস কৰিব পাৰো সো কেনেকৈ এক্সপ্ৰেস কৰি u1 1 can be expressed as linear combination of these two vector u1 and u2 with the help of the scalar c1 and c2 and where c1 = 1 and c2 = 1 ঠিক আছে তো এক্সপ্ৰেস কৰিব পাৰিলো এতিয়া সোৱা
তো চেঞ্জ অফ বেসিস মিন্স সো এই বেসিসটোৰ তো মই চেঞ্জ অফ বেসিসৰ একচুয়াল কনসেপ্টটো দিব গৈ আছো যে চেঞ্জ অফ বেসিসৰ জৰিয়তে এটা বেসিস এটা চেঞ্জ কৰি পেলাই আমি কি কৰিব পাৰো এটা ম্যাট্ৰিক্স কনস্ট্ৰাক্ট কৰিব পাৰো তো কেনেকৈ ম্যাট্ৰিক্স কনস্ট্ৰাক্ট কৰো তো সেই আইডিয়াটো মই দি আছো ইয়াৰ উপৰিও ইয়াৰ আৰু ডিপ কনসেপ্ট আছে কিনি আমি উইথ দ্য হেল্প অফ দ্য বুক linear algebra and its application that means the David Seeley যিখন দিয়া আছে কিতাপ হেখনৰ জৰিয়তে আমি আৰু ইয়াৰ ডিপ কনসেপ্ট আমি আলোচনা কৰিব লৈছো ঠিক আছে তো 1 1 as can be expressed as linear combination of আমি কি দেখিলো u1 and u2 with the help of the scalars c1 and c2 where c1 equal to 1 and c2 equal to 1 এতিয়া চোৱা again এতিয়া তোমালোকে মন কৰা যে এই 2 0 টুকু আমি as a linear combination কেনেকৈ দেখাব পাৰো with the help of the scalars so scalar kita ki hoy ami pasot ami decide korilom first ami vector kita likhilo 1 0 aru ki heri dekhabo paribo lagibo 0 1 er pohare ami dekhabo paribo lagibo right eta so 1 0 aru 0 1 eta so 1 0 bili koale gole yar scalar to ki hobo yate eta scalar ki dibo paru ami 2 dilu aru eta 0 di dilu mane c1 to say consider korilu 2 aru c2 ami 0 bili bile consider koribo pari thik ase to 2 আৰু 0 দি পেলাই আমি কি কৰিলো as a linear combination of these two factors আমি লিখিব পাৰিলো so 1 0 আৰু 0 1 হিচাপে আমি লিখিব পাৰিলো তো স্কেলাৰ দুটা c1 and c2 আমি লিখিলো এতিয়া চোৱা এতিয়া তোমালোকে মন কৰিলা যে এই v1 v2 দুটাক আমি কি লিখিব পাৰিলো as a linear combination of these two vectors these two basis vector u1 and u2 তো হিচাপে এক্সপ্ৰেছ কৰিব পাৰিলো with the help of the scalar তো এই 1 1 and 2 0 লৈ পেলাই আমি দেখাব পাৰিলো এতিয়া চোৱা তোমালোকে মন কৰিবা সো এটো নাম দিছিলো কি আছিল এটো আমি v1 বুলি কনসিডাৰ কৰিছিলো আৰু এটো v2 বুলি আমি কনসিডাৰ কৰিছিলো সো কোনটো বেসিসৰ b2 বেসিসটো এতিয়া চোৱা তোমালোকে এইখিনি বস্তুকে আমি এটা কেনেকৈ লিখিম এটা উপায়েৰে সো আমি v1 v2 যদি এতিয়া লৈ লও সো v1 v2 টো আমি কেনেকৈ লিখিম সো v1 v2 টো আমি কেনেকৈ লিখিম এতিয়া চোৱা তোমালোকে a part 2 আৰু a part 2 যদি অবজার্ভ কৰা you can see this represents system of এই দুইটা যদি ইকুয়েশন লৈ লোৱা this two equation represents system of non homogeneous equation এই দুটা কি এক্সপ্ৰেছ কৰিব system of non homogeneous equations represent কৰিব এতিয়া চোৱা এই v1 v2 বুলি লিখা লগে লগে v1 v2 লিখা লগে লগে আমি কি লিখিব পাৰো ইয়াতে আমি কেনেকৈ লিখিম চোৱা আমি ইয়াতে কেনেকৈ লিখিম two zero and sorry ইয়াত প্ৰথমতে 2 0 নিলিখো ইয়াত আছে 1 1 আছে 1 1 লিখিলো 1 1 লিখিলো নেক্সট ইয়াত আছে 2 0 এনেকৈ কনস্ট্ৰাক্ট কৰিব পাৰো ইয়াতে u1 u2 বুলি লিখিব পাৰো সো কাৰণ এটো u1 হয় এটো u1 হয় আৰু এটো u2 হয় ৰাইট এটো u1 এটো u2 হয় ৰাইট এটো তোমালোকে দেখা পাইছা দ্যাট মিন্স আমি কি পালো একচুয়ালি v1 ইকুৱেল টু কি পাইছো যে c1 u1 c1 u1 c2 u2 আৰু v2 ইকুৱেল টু আমি কি পাইছো তো এটা স্কেলাৰ গিটা নাম দিলো c3 u1 c4 u2 পাইছো এটা যদি আমি v1 v2 এনেকৈ লিখো v1 v2 এনেকৈ লিখিলে কি লিখিম যে v1 v2 লিখিলে this two represent system of non homogeneous equation ইয়াৰ পৰা আমি কি পাম c1 c2 again c3 c4 তো ইয়াত কি লিখিম ফাইনালি ইয়াত কি লিখিম আমি u1 and u2 লিখিম ঠিক আছে এটো v1 v2 আসলে anyway so u1 u2 লিখিম এনেকৈ লিখিম সো এখিনিকে মই হেতু কাৰণে দেখাব বিচাৰিছো এনেকৈ যে তো এই ওয়েট আমি লিখিব পাৰো সিস্টেম অফ নন হোমোজেনিয়াস ইকুয়েশন কেনেকৈ ax b টাইপত আমি এনেকৈ লিখিব পাৰো রাইট সো এখিনি তোমালোক ক্লিয়াৰ হৈছে ঠিক আছে তো এতিয়া সো আমি কি লিখিলো v1 v2 টু আমি এই কেনেকৈ লিখিলো একচুয়ালি x b x এনেকুৱা টাইপত লিখিলো ঠিক আছে তো এটো তোমালোকে গম পাইছা আৰু এটো কি কোৱা হয় এটো কোএফিশিয়েন্ট ম্যাট্ৰিক্স বুলি কোৱা হয় এটো কি কোৱা হয় কোএফিশিয়েন্ট ম্যাট্ৰিক্স বুলি কোৱা হয় সো কোএফিশিয়েন্ট বিলাক কালেক্ট কৰি পেলাই আমি এটো ম্যাট্ৰিক্স বনাইছো এতিয়া চোৱা আৰু এটো কেনেকৈ লিখিলো যে বেসিসটো আমি কিহৰ লৈ চেঞ্জ কৰি b2 টু b1 লৈ চেঞ্জ কৰি পেলাই তো আমি এটো লিখিব পাৰিলো ঠিক আছে বেসিসটো চেঞ্জ কৰি পেলাই আমি এনেকৈ লিখিলো এতিয়া কথাটো হল এতিয়া মন কৰা তোমালোকে
এতিয়া এই তোমালোকক ফাইন্ড আউট কৰিব দিব এনেকৈ বেচিছটো চেঞ্জ কৰি পেলাই আমি বেচিছটো b2 পৰা কলৈ চেঞ্জ কৰিলো b2 ইন টাৰ্মছ অফ b1 লিখি পেলাই আমি এইখিনি পালো ঠিক আছে তো বেচিছটো আমি এনেকৈ চেঞ্জ কৰিলো b2 পৰা b1 লৈ চেঞ্জ কৰি পেলাই আমি কি পালোগৈ আমি যে আমি এই ফাইনালি এই নন সিস্টেম অফ নন হোমোজেনিয়াস ইকুৱেশ্যনটো পালো আৰু ইয়াতে কি পালো p2 হল সো ইয়া p2 মই সৰি মই p2 কৈ আছো পিছত আগতে এইটো কি পালো আমি এনেকে নন হোমোজেনিয়াস সিস্টেম অফ ইকুৱেশ্যন আমি লিখি পেলাই আমি পালো কি যে দিস ইজ এ what this is a coefficient matrix which is constructed from the non homogeneous system of equation এইটা ইকুৱেশ্যনৰ পৰা আমি এটো কনস্ট্ৰাক্ট কৰি পেলাই পালো এতিয়া সোৱা p = a মেট্ৰিক্সটো যদি ট্ৰান্সপোজ লৈ যাও that means 1 1 2 0 যদি আমি লৈ লও তো আমি কি পাই যাম the transition matrix to পাই যাম transition matrix to পাই যাম that means change of coordinate matrix বুলি বলাও over transition matrix পাম কেনেকে transition matrix to পাম আমি এই basis to b1 পৰা b2 লৈ চেঞ্জ কৰোতে আমি transition matrix to আমি পাম কি বুলি পাম আমি b2 to b1 to b2 to চেঞ্জ কৰোতে that means b2 to b1 লৈ sorry b2 ইয়াত আগত লিখিব লাগে ইয়ালৈ লিখিব লাগে সো এনেকে উল্টাকে দিয়ে b2 to b1 লৈ চেঞ্জ কৰোতে হ'ব একো এনিৱে সেম মিনিং হয় তো b2 to b1 লৈ চেঞ্জ কৰোতে আমি কি পালো ম্যাট্ৰিক্স তো ট্ৰানজিশন ম্যাট্ৰিক্স পালো 1 2 1 0 সো এইখিনি হল এটা জাস্ট এটা ব্রিফ আইডিয়া টু লার্ন হোয়াট ইজ চেঞ্জ অফ বেসিস সো চেঞ্জ অফ বেসিসে আমি এট লিস্ট কি কৰিব পাৰো সেই কথাটো আমি ফাৰ্স্ট জানি ললো দ্যাট মিন্স আমি চেঞ্জ অফ বেসিস টু চেঞ্জ কৰি পেলাই আমি কি কৰিব পাৰো এটা ট্ৰানজিশন ম্যাট্ৰিক্স আমি কনস্ট্ৰাক্ট কৰিব পাৰো সো মেইন যেটো এপ্লিকেশন হয় চেঞ্জ অফ বেসিসৰ এপ্লিকেশনটো হল এইটো ঠিক আছে সো এইটো এটা এক্সাম্পল দিলো এতিয়া আমি একচুয়ালি যিখন বুক আছে বুকখনৰ মতে ফলো কৰি পেলাই মানে এই বস্তুখিনি আমি বুজিবলৈ চেষ্টা কৰিম ঠিক আছে সো এটা এক্সাম্পল লৈ লও চেঞ্জ অফ বেসিসৰ তো এক্সাম্পলটোৰ জৰিয়তে আমি আৰু অলপ ভালকে শিকিবলৈ যত্ন কৰিম চেঞ্জ অফ বেসিস কি হয় এটো ডেভিড সি লেৰ পৰা লৈছো কোৱেশ্চন কনসিডাৰ the two bases consider the two bases b equal to b1 b2 c equal to c1 c2 for a vector space v for a vector space v such that b1 equal to 4 c1 plus c2 and b2 equal to কি দিয়া আছে আমাৰ -6 c1 plus c2 বুলি পেলাই আমাক দিয়া আছে suppose that দিয়া আছে কি suppose that x equal to আমাক কি দিয়া আছে 3b1 plus b2 ঠিক আছে 3b1 plus b2 that is তো ইয়াৰ মিনিং টু কি হয় সো x equal to এটা ইয়াৰ পৰা আমি এটা বস্তু পাব পাৰো কি পাব পাৰো তোমালোকে মন কৰিবা এই x ভেক্টৰটোৰ কোঅৰ্ডিনেট x equal to 3b1 plus b2 বুলি লিখা আছে সো x ভেক্টৰটোৰ কোঅৰ্ডিনেট with respect to the basis b so the coordinate of the vector x with respect to the basis b so b basis to সাপেক্ষে coordinate কি হ'ব তো coordinate কি হয় মই আগতে কৈছো coordinate definition যে coordinate কি হ'ব এই b1 b2 যিকিটা coefficient আছে সেইকিটাই হ'ব কি হ'ব এই x vector টোৰ b যেটো basis আছে with respect to this basis কি হয় coordinate হয় that means 3 আৰু 1 হ'ব ঠিক আছে তো x vector tour meaning to hold that এনেকে লিখা box of x suffix b লিখা meaning to hold this is what does it mean so it means that the coordinate of the vector x with respect to the basis b is 3 1 and these are nothing but the coefficient of b1 and b2 and b1 and b2 are the basis vector of the basis capital B ঠিক আছে সো এটো দিয়া আছে দেন আমাক কি ফাইন্ড কৰিব দিছে দেন ফাইন্ড সো এখিনি দিয়া আছে ইনফৰমেশন দেন ফাইন্ড আমাক কি কৰিব দিছে
the coordinate of the vector x with respect to the basis c. So it amak find out koribo dise. So look at the question again. To consider the two bases, amak duta bases dia ase b equal to b1 b2 and c equal to capital C equal to c1 c2 for a vector space v. So eta vector space or duta bases dia ase b and c, and what we need to do is, so again amak ki dia ase such that b1 equal to 4c1 plus c2, b1 to as a linear combination of ki dia ase c1 c2 or b2 as a linear combination of c1 c2 dia ase. So suppose that bili dia ase x equal to 3b1 plus b2, and that is the coordinate of the vector x with respect to the basis b kiman dia ase 3 1. Then we need to find what the coordinate of the vector x with respect to the basis c. So eto amak find out koribo dise. ঠিক আছে, and that means we need to find what the coordinate of the vector x with respect to the basis c. So question to tumaloke note down kori loba, ঠিক আছে, to pause kori pelai to okay. So let us find what they give to find. So look at the solution. So we need to find what? We need to find the coordinate of the vector x with respect to the basis c. Aru x to amak ki dia ase, x to amak dia ase 3b1 plus b2 hisabe amak dia ase. Aru etu ami c bili likhilo suffix. So x of etu place korilu. So 3 to ami bahirte rakhilu. So আমি কি লিখিম এতিয়া b1 c b2 c আমি এনেকে লিখিলম, ঠিক আছে। এতিয়া সো এটো লিনিয়াৰিটি প্ৰপাৰ্টি ইউজ কৰি পেলা কৰিছো। তো 3b1 c plus b2 c, সো এটো আমি পালো। সো এতিয়া সো 3b1 c, that means ইয়াৰ মিনিংটো কি হল যে b1 ভেক্টৰটোৰ coordinate lage with respect to the basis c. Ita amak ki dia ase, we have given what? We have given b1 equal to 4 c1 c2. So according to the definition of coordinate, ami jodi sao eta vector coordinate jodi definition to mon koru, eta b1 vector to coordinate, to ami coordinate or definition mote enake likhu b1 equal to the linear combination of the vectors c1 and c2. Aru c1 c2 the car basis hoy c car basis vector hoy c যেটো basis hoy tar ekta basis vector hoy. It is a b1 vector to as a linear combination of ki express kora ase as a linear combination of the vectors c1 and c2 hisabe express kora ase. Etia a b1 or coordinate with respect to the basis c ki hobo b1 or coordinate according to the definition of coordinate, that means b1 or coordinate with respect to the basis c ki hobo, these coordinates are nothing but what the coefficient of c1 and c2, c2 or c1 or c2 coefficient hobo, so 4 or 1 hobo, right? So here pura hetu karone b1 c bili koa loge loge 4 or 1 ami likhim yate 4 or 1 likhim. Again amak b2 ki dia ase, b2 as a linear combination amak ki dia ase as a linear combination of the basis vector c1 and c2 of the basis c. So minus 6 c1 bili dia ase aru logote dia ase amak ki dia ase c2 hisabe dia ase. Etia b2 a b2 vector to coordinate with respect to the basis c, to ami ki likhim, these are nothing but a coefficient of c1 and c2, so minus 6 and 1 hobo. So yate ki likhim minus 6 and 1. So already ma coordinate or definition coordinate of video banai thoisu, so tumaloke video kita saba jodi etia loge swa nai. To coordinate find out koribo dia means, so coordinate or zero definition hoy, to ami eta vector x, to ma ako definition leba mon korisu eta vector x. So eta a vector tur karone coordinate jodi c1 c2 bili pelai koa hoy tene hole keneke likhim je a vector took as a linear combination c1 with some basis b, suppose eta dia ase basis to ki dia ase b1 b2, ঠিক আছে। এতিয়া so a x vector to coordinate with respect to some basis b equal to b1 b2 bili koa logale meaning ki hobo je a x vector took as a linear combination of আমি a b1 b2 হিসাবে লিখিব পাৰিব লাগিব, b1 b2 linear combination হিসাবে লিখিব পাৰিব লাগিব আৰু with respect with the help of some scalar, say c1 c2 বুলি বলে ধৰি লৈছো, so c1 c2 লিখিলো, ঠিক আছে। তো এই x vector to a b x vector to coordinate
with respect to some basis b বুলি কোৱা লগে লগে এটা কথাই বুজিবা যে x ভেক্টৰটোক আমি যিকেটা স্কেলাৰৰ সহায়ত x ভেক্টৰটো যিকেটা স্কেলাৰৰ সহায়ত আমি এই b বেসিসটোৰ ভেক্টৰ কেটাৰে লিনিয়াৰ কম্বিনেশন হিচাপে লিখিব পাৰিম সেই স্কেলাৰ কেটাকে কি কোৱা হ'ব x ভেক্টৰটোৰ কোঅৰ্ডিনেট সো এটো লিখিম কেনেকে x ভেক্টৰটোৰ কোঅৰ্ডিনেট with respect to the basis b কি হ'ব ইয়াতে c1 c2 এটোৱে হল কোঅৰ্ডিনেটৰ ডেফিনেশন এটো মই আগতে অলৰেডি আগৰ ভিডিওত কৈ ৰাখিছো ঠিক আছে সো হেতু কাৰণে মই এইখিনি বস্তু এনেকে লিখিলো সো আমি কি পালোগৈ coordinate of c coordinate of the vector x with respect to the basis c আমি কি পালোগৈ 3 into 4 1 তাৰপিছত প্লাস minus 6 1 ঠিক আছে এতিয়া আমি এইখিনি অলপ সিম্পলিফাই কৰিম 12 3 plus minus 6 1 so finally কিমান পাবা 6 4 তো আমি কি পালোগৈ the coordinate of x with respect to the basis c is 6 4 that means hey scalar কেটা পালোগৈ 6 4 যেকেটা স্কেলাৰ সহায়ত আমি কি কৰিব পাৰিম যেকেটা স্কেলাৰ সহায়ত আমি এই c basis tour যেকেটা ভেক্টৰ আছে that means c1 c2 তো yes c2 c1 c2 as a linear combination with the help of this scalar 6 আৰু 4 আমি লিখিব পাৰিম so meaning of coordinate is this so এটো coordinate আমি find out কৰিলো so which is the required answer so we need to find what the coordinate of the vector x with respect to the basis c আমি find out কৰিব লাগে so আমি finally পালো কি 6 4 so সেই particular scalar গিটা পাই গলো যাৰ সহায়ত আমি এই c basis tour আমি ভেক্টৰ গিটা as a linear combination আমি লিখিব পাৰিম ঠিক আছে so তোমালোকে গম পালা এতিয়া বস্তুবোৰ সো ক্লিয়াৰ হৈছে এতিয়া চেঞ্জ অফ বেসিসৰ অন্য এটা প্ৰবলেমলৈ যাও এই প্ৰবলেমটো জৰিয়তে আৰু ভালকে ইন ডিটেইলছ চেঞ্জ অফ বেসিসৰ জৰিয়তে তো চেঞ্জ অফ বেসিসৰ মেইন যেটো এপ্লিকেশন হয় ই কি কৰে চেঞ্জ অফ বেসিস ট্ৰানজিশন ম্যাট্ৰিক্স টু ফাইন্ড আউট কৰা তো এই হল ইয়াৰ মেইন এম দ্যাট মিন্স ইয়াৰ জৰিয়তে আমি কি কৰিব পাৰো বেসিসটো চেঞ্জ কৰি পেলাই আমি ট্ৰানজিশন ম্যাট্ৰিক্স টু সো এটা বেসিসৰ পৰা এটা বেসিসলৈ চেঞ্জ কৰোতে যেটো ট্ৰানজিশন ম্যাট্ৰিক্স আমি বনাব লাগে সেই ট্ৰানজিশন ম্যাট্ৰিক্সও বনাব পাৰো সো ইয়াৰ অন্য এটা নাম হৈছে চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স বুলি কোৱা হয় ট্ৰানজিশন ম্যাট্ৰিক্স সো কেনেকৈ বনাব পাৰো সো এটা ওয়ে মই শিকাই দিলো ফাৰ্স্ট ইনিশিয়ালি তো আৰু এটা ডিফাৰেন্ট ওয়ে আছে যেটো ওয়ে বেছি I think beneficial হয় so তোমালোকে এক্সামত হেতু ওয়ে যদি ফলো কৰিলে বেছি সোনকালে এলা প্ৰবলেম সলভ কৰিব পাৰিবা তো এক্সাম্পল নেক্সট এক্সাম্পল লৈ লৈছো so let b1 equal to আমাক দিয়া আছে -9 1 b2 equal to দিয়া আছে -5 -1 and c1 is given as what 1 -4 and c2 is given as 3 -5 right and consider the basis and consider the basis for R2 so কি বুলি দিয়া আছে b equal to b1 b2 বুলি পেলাই দিয়া আছে b1 to b1 b বুলি কি দিয়া আছে b বেসিস তো কি হিচাপে দিয়া আছে ইয়াত কি ভেক্টৰ আছে b1 b2 হিচাপে দিয়া আছে দেখুন এই b1 b2 দুটা ভেক্টৰ লৈ পেলাই b বেসিস তো কনস্ট্ৰাক্ট কৰা হৈছে আৰু c তো কি দিয়া আছে c বেসিস তো দিয়া আছে c1 c2 হিচাপে দিয়া আছে তো দিছে কেইটা মই ফাইন্ড আউট কৰিবলৈ so find the change of coordinate matrix find the change of coordinate matrix the change of coordinate matrix from b to c that means b basis to কৰ পৰা কৰলৈ চেঞ্জ কৰি লব দিছে b পৰা c লৈ চেঞ্জ কৰি পেলাই সেই ট্ৰানজিশন ম্যাট্ৰিক্স টু আমাক ওলাব দিছে that means change of coordinate matrix to আমাক কি কৰিব ফাইন্ড আউট কৰিব দিছে that means what আমি we need to find what p from c to b তো এনেকে নোটেশন টু এনেকে লেখা হয় so notation to এনেকে লেখা হ'ব যে p to কি বুজাইছে ট্ৰানজিশন ম্যাট্ৰিক্স from কোন বেসিস টু কৰ পৰা কৰলৈ চেঞ্জ হৈছে c to b লৈকে
sorry b to c লৈকে চেঞ্জ হৈছে b to c লৈ চেঞ্জ হওঁতে আমাক এই ট্ৰানজিশন ম্যাট্ৰিক্সটো আমাক ফাইন্ড আউট কৰিছে we need to find a transition matrix that means we need to find the change of coordinate matrix while the basis changes from b to c ঠিক আছে এতিয়া এইখিনি বস্তু আমি কেনেকৈ কনস্ট্ৰাক্ট কৰো কনস্ট্ৰাকশনটো মই এটা সিস্টেমেটিক অৰ্ডাৰত মই এইখিনি বস্তু শিকাই দিম তোমালোকে ভালকে ভিডিওটো স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই যাবা সো এটা এবাৰ আইডিয়াটো লৈ ল'ব পাৰিলে তোমালোকৰ প্ৰবলেম নহয় আৰু সো কৰি থাকিব পাৰিবা ঠিক আছে solution to so the matrix on zero matrix find out koribo change of coordinate matrix etu kotha koi ase the matrix p korba kore change korise basis to b pora c loi change korise b involves coordinate vectors involves coordinate vectors of b1 and b2 ঠিক আছে সোয়া ইয়াত তোমালোকে মন কৰিবা এই চেঞ্জ অফ যেটো বেসিস ম্যাট্রিক্স চেঞ্জ অফ কোঅর্ডিনেট ম্যাট্রিক্স যেটো হয় দ্যাট মিন্স p from b to c লৈ আমি যেটা চেঞ্জ কৰো তো তোমালোকে আগৰ মই যেটা ফার্স্ট ইনিশিয়ালি মই পঢ়াইছিলো তো মই তোমালোকক অলপ আগতে মই কৰাইছিলো যে এটা স্পেশাল দুটা বেসিস লৈ পেলাই মই এটা ম্যাট্ৰিক্স কনস্ট্ৰাক্ট কৰি দেখাইছিলো ট্ৰানজিশন ম্যাট্ৰিক্স সো কেনেকৈ v1 = c1 e1 c2 u2 ঠিক আছে তো v2 = কি লিখিছিলো c3 e1 c4 u2 লৈ পেলাই আমি কেনেকৈ কনস্ট্ৰাক্ট কৰিছিলো ট্ৰানজিশন ম্যাট্ৰিক্সটো তোমালোকক অকমান মনত পেলাই দিছো তো v1 v2 that means no system of non-homogeneous equation পাইছিলো c1 c2 c3 c4 ঠিক আছে তো ইয়াতে e1 u2 আছিল সো তোমালোকে মন কৰা আমি ট্ৰানজিশন ম্যাট্ৰিক্সটো কেনেকৈ কৰিছিলো এই ম্যাট্ৰিক্সটো ট্ৰান্সপোজ লৈ পেলাই সো কি পাম c1 c2 c3 c4 এটা তোমালোকে মন কৰাছন সো এটো হল ট্ৰানজিশন ম্যাট্ৰিক্স দ্যাট মিন্স চেঞ্জ অফ কোঅর্ডিনেট ম্যাট্ৰিক্স বুলি পেলাই যদি কোৱা হয় এটা এই c1 c2 c3 c4 গিটা কি হয় সো এইগিটা কি হয় c1 c2 c3 c4 এইগিটা কি হয় এইগিটা c1 c2 c3 c4 গিটা কি হয় these are nothing but the coordinates তো coordinates কাৰ হয় c1 c2 কাৰ coordinate হয় এই v1 ভেক্টৰটো coordinate হয় ঠিক আছে v1 ভেক্টৰটো কি হয় তো v1 ভেক্টৰটো কাৰ বেসিস আছিল তো c বেসিস আছিল c ত আমি v1 v2 পাইছিলো তো c বেসিস হয় ঠিক আছে তো v1 ভেক্টৰটোৰ coordinate with respect to the basis so c1 c2 কি হয় এটা c1 c2 কি হয় v1 ভেক্টৰটোৰ বেস কি হয় coordinate with respect to the basis c so c1 c2 ঠিক আছে আকৌ এই v22 কি হয় coordinate কি হয় with respect to the basis c কি হয় এই c3 c4 that means এই ম্যাট্ৰিক্সটোত কি থাকে এই ট্ৰানজিশন ম্যাট্ৰিক্সটোত কি থাকে ইয়াত থাকে কোঅৰ্ডিনেটস বিলাক তো এই বেসিসৰ থকা ভেক্টৰবোৰৰ কোঅৰ্ডিনেট থাকে with respect to some basis তো ইয়াত কোঅৰ্ডিনেট বিলাক থাকে এতিয়া চোৱা আমি যেতিয়া p2 আমি p ট্ৰানজিশন ম্যাট্ৰিক্সটো বনাম that means change of coordinate matrix to বনাম so while by changing the basis b to c b পৰা c লৈ যেতিয়া বেসিসটো চেঞ্জ কৰি পেলাই আমি ট্ৰানজিশন ম্যাট্ৰিক্স p to কনস্ট্ৰাক্ট কৰিম বা চেঞ্জ অফ কোঅৰ্ডিনেট ম্যাট্ৰিক্স p to কনস্ট্ৰাক্ট কৰিম so ইয়াত কি থাকিব so ইয়াত লাইক এইখিনি দৰে so ইয়াত কি থাকিব ইয়াতে কোঅৰ্ডিনেটস বিলাক থাকিব তা কাৰ কোঅৰ্ডিনেট থাকিব so লিখা গৈছে চোৱা the matrix p that means the transition matrix p that means the change of coordinate matrix p b to c involves coordinate vectors of b1 and b2 so ইয়াত কি থাকিব coordinate vector থাকিব কি থাকিব কাৰ coordinate থাকিব b1 আৰু b2 coordinate vector থাকিব আৰু কাৰ সাপেক্ষে থাকিব c সাপেক্ষে কাৰণ বেসিসটো কোৰ পৰা কোলে চেঞ্জ কৰিছো b পৰা c লৈ চেঞ্জ কৰিছো গটিকে ইয়াত কোঅৰ্ডিনেট কাৰ কোঅৰ্ডিনেট বিলাক থাকিব এই b1 আৰু b2 ৰ কোঅৰ্ডিনেট বিলাক থাকিব কাৰ সাপেক্ষে with respect to the basis c so ইয়াতে আমি এনেকৈ লিখিব পাৰো b1 b2 with respect to the basis c so like এনেকৈ এখিনি মই যেনেকৈ দেখাই দিলো
অলপ আগতে কৈ দিলোঁ চ' এনেকৈ থাকিব এইখিনি হ'ব চ' আই হোপ ক্লিয়াৰ হৈছে গতিকে এইখিনি কথা সেইটো কাৰণে লিখা গৈছে চ' মিনিংটো হ'ল এইটো এনেকৈ তোমালোকে বুজিব লাগিব ঠিক আছে চ' এতিয়া তোমালোকে মন কৰা আমি তাৰ কাৰণে লেট আমি ধৰি লৈছোঁ তো আমি এতিয়াতো b1 আৰু b2ৰ কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু দ্য বেসিস c আমি নাজানো চ' নাজানাৰ কাৰণে আমি ফাৰ্ষ্ট আমি ধৰি লৈছোঁ b1 that means actually b1 আৰু b2ৰ আমি কোঅৰ্ডিনেট ফাইন্ড আউট কৰা উইথ ৰেসপেক্ট টু দ্য বেসিস c ফাইন্ড আউট কৰা মানে সেই পাৰ্টিকুলাৰ c1 কোএফিচিয়েন্ট কিটা ফাইন্ড আউট কৰা that means আমি পাৰ্টিকুলাৰ সেই c1 c2 কিটা ফাইন্ড আউট কৰা স্কেলাৰ কিটা ফাইন্ড আউট কৰা means কি আমি যেটো নন হোমোজেনাস সিস্টেমৰ হোমোজেনাস ইকুৱেচন পাম সেই হোমোজেনাস ইকুৱেচন কিটা কি লাগে that means সলিউশন আমি ফাইন্ড আউট কৰাটোই হৈ গৈ ঠিক আছে সো সলিউশন যেহেতু ফাইন্ড আউট কৰাটো হৈ গৈ তো তাৰ কাৰণে আমি কেনেকে প্ৰসিডিউৰ কোনটো প্ৰসিডিউৰ ফলো কৰি পেলাই আমি সেই কনস্ট্যান্ট কিটা that means সেই পাৰ্টিকুলাৰ স্কেলাৰ কিটা c1 c2 c3 c4 সেই কিটা আমি ফাইন্ড আউট কৰিম তাৰ ওয়েটো আমি আজি লাৰ্ন কৰিম ঠিক আছে সো তো এইখিনি টপিক ইনভলভ হৈছে কোড চেঞ্জ অফ বেসিছত গতিকে ইয়াৰ বেসিসটো b পৰা c লৈ চেঞ্জ হৈছে চেঞ্জ হওঁতে সেই ট্ৰানজিশন ম্যাট্ৰিক্সটো বনাইছো গতিকে তেওঁৰ হেডিং হিচাপে কি দিয়া আছে চেঞ্জ অফ বেসিস বুলি বলা দিয়া আছে একচুয়ালি আৱাৰ এম ইজ টু ফাইন্ড দ্য ট্ৰানজিশন ম্যাট্ৰিক্স that means our aim is to find the change of coordinate matrix ঠিক আছে so let b1c বুলি আমি কি ধৰিম এতিয়া b1c বুলি কি ধৰিম যে b1c বুলি বলাই আমি কি ধৰিম b1 means it is the vector from the basis b ঠিক আছে এই basis b পৰা আমি ভেক্টৰ লৈছো ঠিক আছে এটা b1 এনেকে c লিখা means b1 suffix c এনেকে লিখা means হৈছে যে b1 ৰ কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু দা বেসিস c এটা আমি নাজানো আমি ধৰি লৈছো সে x1 x2 ঠিক আছে এগেইন আমি b2 আমি কোঅৰ্ডিনেট কিটা নাজানো সো b2 like c1 c2 বুলি ধৰি ললে তোমালোকে কথা নাই তো ইয়াতে মই ধৰি লৈছো x1 x2 বুলি বলা একো প্ৰবলেম নাই তাত তো b2 ৰ কোঅৰ্ডিনেটস উইথ ৰেসপেক্ট টু দা বেসিস c আমি ধৰি লৈছো y1 y2 ঠিক আছে এতিয়া সোৱা মন কৰিবা এতিয়া নাও according to the definition of coordinator তোমালোকে যেটো ডেফিনিশন মই আগতে পঢ়াইছো সেই ডেফিনিশনটো জানা কোঅৰ্ডিনেটৰ ডেফিনিশন মতে b1 vector to coordinate with respect to the basis c equal to x1 x2 means কি হয় so ইয়াৰ মিনিং টো কি হয় so ইয়াৰ মিনিং টো হল কি যে আমি এই b1 vector টো আমি as a linear combination of এই c vector টো যিটা বেসিস আছে সেই বেসিসৰ এলিমেন্ট কিটাৰ সৈতে আমি লিনিয়াৰ কম্বিনেশন হিচাপে দেখাব পাৰিব লাগিব b1 ভেক্টৰটোক এই c বেসিসটোত থকা b1 ভেক্টৰটোক এই c বেসিসটোত থকা এলিমেন্ট কিটা কি আছে c1 c2 আছে ঠিক আছে এই c1 c2 ভেক্টৰ কিটাক b1 ভেক্টৰটোক c1 c2 ভেক্টৰ কিটাৰ লিনিয়াৰ কম্বিনেশন হিচাপে দেখাব পাৰিব লাগিব উইথ ৰেসপেক্ট টু দা স্কেলাৰ means এই কিটা x1 x2 লিনিয়াৰ কম্বিনেশন হিচাপে দেখাব পাৰিব লাগিব হেতু কাৰ মতে according to the definition of the coordinate so b1 equal to আমি কিমান লিখিম x1 c1 bar plus so x1 c1 bar বুলি লিখিব লাগিব ঠিক আছে c1 bar x2 c2 bar হিচাপে লিখিব পাৰিব লাগিব ঠিক আছে right তো x1 c1 bar plus x2 c2 bar হিচাপে লিখিব পাৰিব ঠিক আছে তো ইয়াকে আমি কেনেকৈ লিখিব পাৰো c1 bar c2 bar হিচাপে লিখিব পাৰো এনেকৈ x1 x2 এনেকৈ লিখিব পাৰো ঠিক আছে সো ফাইনালি দুইটা মাল্টিপ্লাই কৰিলে আকৌ এখিনি পামগৈ হৈ গল সো ইয়াতে তোমালোকে চোৱা ক্লিয়াৰলি ইউ ক্যান অবজাৰ্ভ that b1 equal to linear combination of আমি these two vectors c1 and c2 হিচাপে লিখিলো with the help of the scalar x1 and x2 so this is according to the definition of coordinator definition অনুযায়ী আমি এটো লিখিলো এটা ইয়াৰ পৰা তোমালোকে ক'ব পাৰিবা যে এই স্কেলাৰ কিটা x1 x2 এই স্কেলাৰ দুটাই কি হয় b1 ভেক্টৰটোৰ কোঅৰ্ডিনেট হয় with respect to the basis c so again a b2c equal to y1 y2 means again according to the definition of coordinate কি হ'ব b2 can be expressed as a linear combination of c1
plus c2 with the help of the scalar y1 and y2 আৰু আমি ইয়াৰ কেনেকৈ লিখিম b2 equal to আমি কেনেকৈ লিখিম c1 c2 again y1 y2 এনেকৈ আমি লিখিব পাৰোঁ ঠিক আছে সো এইখিনি তোমালোকে আইডিয়াটো ক্লিয়াৰ হৈছে এতিয়া কথাটো হ'ল যে আমি এই স্কেলাৰ গিটা আমি ফাইন্ড আউট কৰিব পৰাটো মিন্স কি সো এটো সোৱা b1 x1 c1 bar plus bx2 c2 bar b2 y1 into c1 bar plus y2 c2 bar that means what এই স্কেলাৰ x1 x2 y1 y2 এগিটা আমি ফাইন্ড আউট কৰিব লাগিব ন তো হেগিটা পালেহে আমি জাস্ট এই হেগিটা পোৱাৰ লগে লগে আমি লিখিব পাৰিম যে p ট্ৰানজিশন ম্যাট্ৰিক্স p b2c কি হয় আমি হেতু লিখিব পাৰিম সো এগিটা আমি ফাইন্ড আউট কৰিব লাগিব হেগিটা ফাইন্ড আউট কৰা মিন্স কি এগিটা কি হয় এগিটা কি ৰিপ্ৰেজেন্ট কৰে এই ইকুৱেচন গিটা কি ৰিপ্ৰেজেন্ট কৰে ax = b টাইপৰ হৈ আছে এগিটা কি হৈ আছে ax = b টাইপৰ হৈ আছে ঠিক আছে সিস্টেম অফ নন হোমোজেনিয়াস ইকুৱেচন ৰিপ্ৰেজেন্ট কৰে আৰু যেহেতু সিস্টেম অফ নন হোমোজেনিয়াস ইকুৱেচন ৰিপ্ৰেজেন্ট কৰে এগিটা আমি সলিউশন ফাইন্ড আউট কৰিব লাগিব তেতিয়া ফাইন্ড আউট কৰিলেহে এই x1 x2 y1 y2 দুটা পাম আমি আৰু তাৰ কাৰণে আমি কি কৰো আমি যদি এটা কথা কওঁ এটা ইকুৱেচনৰ কথা কওঁ পাৰ্টিকুলাৰ দিস ইকুৱেচনৰ কথা কওঁ তেতিয়া হলে আমি কি কৰিব লাগিব ইয়াৰ কাৰণে অগমেন্টেড ম্যাট্ৰিক্সটো কনস্ট্ৰাক্ট কৰি পেলাই আমি সলিউশন এক্সিষ্ট কৰে নকৰে ফাৰ্স্ট চেক কৰিম তাৰ পাছতে আমি সলিউশনটো ফাইন্ড আউট কৰিবলৈ আমি আগবাঢ়িম সো ফাইনালি যেটো আমি একিলিয়ান ফৰ্ম এটা ৰো ৰিডিউস একিলিয়ান ফৰ্ম ম্যাট্ৰিক্স পাম হেতু ট্ৰান্সফৰ্ম এই ম্যাট্ৰিক্স ইকুৱেচন হিচাপে লিখি পেলাই লাষ্টত আমি কি কৰিম গৈ আমি তাৰ পৰা সেই পাৰ্টিকুলাৰ x1 x2 বা y1 y2 দুটা ফাইন্ড আউট কৰিম কিন্তু ইয়াতে যেহেতু দুটা ইকুৱেচন আছে তো দুইটা ইকুৱেচনৰ কাৰণে আমি কি কৰিব লাগিব হেতু তোমালোকে অবজাৰ্ভ কৰা সো নেক্সট স্টেপত হেখিনি লিখিম এতিয়া ঠিক আছে আই হোপ এখিনলৈকে ক্লিয়াৰ হৈছে ওকে তো ভালকে চাবা ভিডিওবোৰ এটা ভালকে ক্লিয়াৰ হ'ব তো অলপ পেশেন্স লাগিব এবলা বুজিব লাগিব অলপ ইমান সহজো নহয় to solve both system simultaneously that means দুইটা সিস্টেমকে আমি simultaneously solve কৰিব কাৰণে আমি কি কৰিব লাগিব we write augmented matrix we write augmented matrix with the help of the coefficient matrix from the two non-homogeneous system with b1 and b2 and row reduce ঠিক আছে that means কি কৰিছো যে ইয়াৰ পৰা আমি যিকিটা নন হোমোজেনিয়াস সিস্টেম পাইছো এটো this and this এই দুটাৰ পৰা আমি কি কৰিম অগমেন্টেড ম্যাট্ৰিক্সটো কনস্ট্ৰাক্ট কৰিম তো আমি অগমেন্টেড ম্যাট্ৰিক্স কেনেকৈ কনস্ট্ৰাক্ট কৰিম ইয়াৰ পৰা কোএফিচিয়েন্ট ম্যাট্ৰিক্স কিটা কালেক্ট কৰিম এট দা সেম টাইম তো লৈ পেলাই আমি কি লিখিম b1 সো b1 আৰু b2 হৈতে আমি লিখিম কেনেকৈ লিখিম এটো মই কৈ আছো তো লিখি পেলাই আমি কি কৰিম ৰো ৰিডিউস কৰিম বুলি পেলাই লিখা আছে তো কেনেকৈ কৰিম চোৱা এতিয়া তাৰ কাৰণে আমি কেনেকৈ কৰিম ইয়াৰ কাৰণে কেনেকৈ অগমেন্টেড ম্যাট্ৰিক্স কেনেকৈ কনস্ট্ৰাক্ট কৰিম c1 c2 পাৰ্টিশন b1 b2 ঠিক আছে তো c1 c2 পাৰ্টিশন b1 b2 সো b1 b2 দুটা লিখিলো তো ax = b টাইপৰ হয় ন তো ইয়াত b1 b2 দুটা লিখিলো এনেকৈ আকৌ c1 c2 দুটা আমি লিখিলো কেনেকৈ লিখিলো তো এটো মন কৰা c1 c2 দুটা আমি ইয়াত লিখিলো b1 b2 দুটা এনেকৈ লিখিলো এতিয়া আমি ইয়াক ৰো ৰিডিউস কৰি পেলাই ফাইনালি আমি কি ফাইন্ড আউট কৰিব লাগে p b2c that means আমি এটো কনস্ট্ৰাক্ট কৰিব লাগে এটো কি হয় ইয়াত b1 আৰু b2 কাৰণে কোঅৰ্ডিনেট থাকে with respect to the basis c ঠিক আছে সো এটো কৰিব লাগিব এতিয়া
এনেকৈ লিখিম সো এনেকৈ লিখি লোৱাৰ পিছত এতিয়া চোৱা c1 c2 দুটা আমাক দিয়া আছে ইয়াত আমাৰ c1 c2 কিমান দিয়া আছে c1 আমাক কিমান দিয়া আছে 1 minus 4 then c2 কিমান দিয়া আছে আমাক 3 minus 5 তো b1 কিমান দিয়া আছে b1 আমাক দিয়া আছে minus 9 1 then আমাক b2 কিমান দিয়া আছে minus 5 minus 1 দিয়া আছে right এতিয়া আমি কি কৰিম ইয়াক रो ৰিডিউস কৰিম ঠিক আছে তো আমি কেনে কৰিম মন কৰিবা এতিয়া চোৱা আমি এতিয়া কি কৰিম এই চোৱা এটো আমি रो ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত লৈ যাব লাগে তো ইয়াৰ কাৰণে চোৱা ফাৰ্স্ট নন জিৰো লিডিং এন্ট্ৰি 1 লাগে 1 আছে ইয়াৰ তলে তলে কিন্তু 0 লাগে ইয়াৰ তলে তলে 0 লাগে গতিকে -4 আছে গতিকে 0 বনাবলৈ কাৰণে কি কৰিম r2 প্লাস 4 r1 কৰি দিম তো কিমান পাম 1 3 -9 -5 এটো একেই থাকিব এটো 0 হৈ যাব তো দেন কিমান হ'ব 0 হৈ যাব দেন এটো হ'ব 7 এটো নেক্সট ইয়াত থাকিব কিমান -35 -35 then -21 হ'ব ঠিক আছে তোমালোকে এড কৰিবা এই r1 টো 4 টাইমছ কৰি পেলাই r2 লগত এড কৰি দিবা তো এইখিনি পাবা 1 3 -9 -5 0 7 -35 -21 সো ইয়াৰ পাছৰ স্টেপটোত আমি কি কৰিম চোৱা ইয়াৰ পাছৰ স্টেপটো কি কৰিম এতিয়া চোৱা ইয়াতে চোৱা 7 -35 -21 আছে গতিকে 7 দি ডিভাইড কৰি দিব পাৰো সো 1 3 তো ইয়াত কিমান হ'ব -9 -5 একে থাকিব এটো থাকিব 0 1 কিমান হ'ব -5 দেন -3 ঠিক আছে তো কিমান দি ডিভাইড কৰিলো r2 ডিভাইডেড বাই 7 দি ডিভাইড কৰি পেলাই আমি পালো এটো তো 1 3 -9 -5 0 1 -5 -6 সো रो ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত নিবলৈ কৰিলে কি হ'ব লাগিব ইয়াৰ তলে তলে 0 পালো এই নেক্সট লিডিং এন্ট্ৰি 1 ৰ ওপৰটো কি থাকিব লাগিব 0 থাকিব লাগিব গতিকে এই পজিশনটো 3 ঠাইত 0 আনিব লাগিব দ্যাট মিন্স এইটো এটা আইডেন্টিটি ম্যাট্ৰিক্স বনাব লাগিব কেনেকৈ বনাম চোৱা এবাৰ কি কৰিম r1 3 r2 কৰি দিম তো কিমান পাম 1 0 এটো তো 0 1 এটো থাকিব তো ইয়াত কিমান থাকিবগৈ ফাইনালি 6 4 এট -5 -3 এটো কেনে কি কৰিল পালো যে r1 3 r2 কৰি পালো ঠিক আছে সো ফাইনালি আমি কিমান পালোগৈ रो ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মটো বনি গল সো এটো আইডেন্টিটি ম্যাট্ৰিক্সত কনভাৰ্ট হৈ গল আৰু এই ম্যাট্ৰিক্সটো কি হৈ গল আগৰ ম্যাট্ৰিক্সটোৰ কি হৈ গল আগৰ ম্যাট্ৰিক্সটো যেটো নিউ ফৰ্ম হৈ গল এই ম্যাট্ৰিক্সটো নতুন ফৰ্মটো কি পালোগৈ আফটাৰ ৰিডিউসিং ইট টু रो ৰিডিউস ইকুইভ্যালেন্ট ফৰ্ম 6 4 -5 -3 পাই গল এতিয়া তোমালোকে মন কৰিবা ট্ৰিকটো ইয়াতে লুকাই আছে ইয়াতে আমি চোৱা আমি ফাইনাল কৰিব লাগিছিল কি b1 c b2 c আমি এই দুটা ফাইনাল কৰিব লাগিছিল সো b1 c আৰু b2 c ফাইনাল কৰিব লাগিছিল দ্যাট মিন্স what we need to find the coordinate of the vector b1 with respect to the basis c and coordinate of the vector b2 with respect to the basis c এই b1 b2 coordinate কিটা আমি ফাইনাল কৰিব লাগে with respect to the basis c but ইয়াতে আমি এক্সট্ৰাকে বেলেগ ধৰণে ফাইনাল কৰিব লগা নাই সো এই ফৰ্মটো যদি লৈ লোৱা এই অগমেন্টেড ম্যাট্ৰিক্সটো এনেকৈ কনস্ট্ৰাক্ট কৰি লৈ পেলাই তোমালোকে যদি এই অগমেন্টেড ম্যাট্ৰিক্সটো ফাইনালি रो ৰিডিউস ইকুইভ্যালেন্ট ফৰ্মত দ্যাট মিন্স এই c1 c2 দুটাক যদি তোমালোকে কোড কনভাৰ্ট কৰি দিয়া আইডেন্টিটি ম্যাট্ৰিক্সত কনভাৰ্ট কৰি দিয়া তেনেহলে এই b1 b2 দুটা যি হলে কনভাৰ্ট হ'ব যোন দুটা কলম ভেক্টৰ হলে কনভাৰ্ট হৈ যাব that means 6 - 5 লৈ কনভাৰ্ট হৈ গল 4 - 3 কনভাৰ্ট হ'ল -4 - 3 লৈ কনভাৰ্ট হৈ গল কোন দুটা -9 1 আৰু -5 1 -1 so that means b1 b2 দুটা কলৈ কনভাৰ্ট হৈ গল c - 5 4 - 3 এতিয়া এই দুটাই কি হ'ব b1 c = 6 - 5 হ'ব এটো হ'ব b1 কোঅৰ্ডিনেট টু b1 ভেক্টৰ টু কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু দা বেসিস c আৰু b2 কি হ'ব b2 কোঅৰ্ডিনেট টু কি হ'ব 4 - 3 তো এটো এটা শর্টকাট বুলিও ক'ব পাৰি শর্টকাট নহয় সো এইখিনিটো কৰিবই লাগিব তো তোমালোকে মানে ইজিয়েষ্ট ওয়ে হয় টু ফাইন্ড the coordinate of b1c and b2c
যদি আমাক এনেকে প্ৰবলেমবিলাক দিয়া থাকে এনেকে প্ৰবলেমবিলাক কনষ্ট্ৰাকশ্যনটো প্ৰবলেমবিলাকৰ কনষ্ট্ৰাকশ্যনটো যদি এনেকুৱা টাইপৰ হয় সাপোজ দুটা আমাক কি দিয়া আছে আমাক দুটা বেচিছ দিয়া আছে তো সেই এটা বেচিছৰ পৰা অন্য এটা বেচিছলৈ চেঞ্জ কৰোঁতে যিটো কোঅৰ্ডিনেট আমাক মেট্ৰিক্স চ' কোঅৰ্ডিনেট মেট্ৰিক্স আমি কনষ্ট্ৰাক্ট কৰিব লাগে সেই কোঅৰ্ডিনেট মেট্ৰিক্সটো কনষ্ট্ৰাক্ট কৰিবলৈ হ'লে এইটো এটা বেষ্ট ৱে হয় চ' এই ৱেটো ফ'ল' কৰিবা তো ইজিলি ফাইণ্ড আউট কৰিব পাৰিবা চ' ৱেটো কি হয় যে আমি কি কৰিব লাগে এই B1 টু C লৈ B2 যদি C লৈ চেঞ্জ কৰিব লাগে তেতিয়াহ'লে চেঞ্জ অফ কোঅৰ্ডিনেট মেট্ৰিক্সটো কনষ্ট্ৰাক্ট কৰিবলৈ হ'লে ইয়াত কি থাকিব B1 B2 কোঅৰ্ডিনেট উইথ ৰেসপেক্ট টু দা বেচিছ C থাকিব যদি C টু B দিয়া থাকে ওলোটা হ'ব কথাটো সো B2 C দিয়া আছে সো B1 C থাকিব B2 C থাকিব B1 B2 কোঅৰ্ডিনেট থাকিব আৰু তাৰ কাৰণে আমি কি কৰিব লাগে কি যে C1 C2 B1 B2 actually system of non homogeneous system to that means x equal to b যেটো system construct হয় so সেই তাৰ পৰা আমি কি কৰিব লাগে coefficient matrix দুটা আমি কি কৰিব লাগে লিখি ল'ব লাগে so coefficient matrix দুটা কোড লিখিব লাগে ইয়াতে লিখিব লাগে ইয়াতে লিখি ল'ব লাগে তো ইয়াত কি হয় C1 C2 B1 B2 দুটা আমি লিখি ললো তো লিখি লৈ পেলাই so C1 C2 B1 B2 দুটা augmented matrix but that means লিখি লোৱা পাছত আমি কি কৰিম ৰ ৰেডিয়াছ একেলেন ফৰ্মুলা কনভাৰ্ট কৰাৰ পাছত ফাইনালি আমি যেটো B1 B2 দুটা যিহলে কনভাৰ্ট হৈ যায়গৈ that means B1 B2 দুটা যোন দুটা ভেক্টৰলৈ কনভাৰ্ট কলম ভেক্টৰলৈ কনভাৰ্ট হয় তো ইয়াত কি হলে কনভাৰ্ট হৈছে 6 4 4 3 লৈ কনভাৰ্ট হৈ গৈছে আৰু C1 C2 দুটা কি হলে কনভাৰ্ট হ'ব লাগিব তো মেইন টাৰ্গেটটো হ'ব লাগিব C1 C2 দুটা আমি আইডেন্টিটি মেট্ৰিক্স বনাব লাগে সো আইডেন্টিটি মেট্ৰিক্স বনোৱাৰ লগে লগে তো ৰ ৰেডিয়াছ একেলেন ফৰ্মত কনভাৰ্ট হৈ যাব তেতিয়া B1 B2 দুটা যিহলে কনভাৰ্ট হৈ যায় তো সেই B1 B2 দুটাই কি হ'ব coordinate hobo with respect to the basis C. So 6 minus 5, 4 minus 3 palu. So, ইয়াৰ পৰা আমি কি লিখিম So, to P B2C equal to কি হ'ব ইয়াত B1 কিমান দিয়া পাইছো আমি 6 minus 5 আৰু 4 minus 3 পাইছো right so আমি এনেকে আমি কি কৰিব পাৰো চেঞ্জ অফ কোঅৰ্ডিনেট মেট্ৰিক্স আমি কনস্ট্ৰাক্ট কৰিব পাৰো that means we can construct the transition matrix while we change the basis from B to C so এনেকে তোমালোকৰ ডিফাৰেন্ট দিয়া থাকিলে তো বেসিস টু ডিফাৰেন্ট দিয়া থাকিলে তোমালোকে এনেকে কনস্ট্ৰাক্ট কৰিব পাৰিবা so I hope তোমালোকৰ ক্লিয়াৰ হৈছে কনসেপ্টবোৰ আৰু যদি কিবা ডাউট থাকে তেনেহলে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই মোৰ পৰা ডাউট খিনি ক্লিয়াৰ কৰি ল'ব পাৰিবা আৰু নহলে যিবোৰ WhatsApp গ্ৰুপ দি আছে তাত তোমালোকৰ ডাউটছবোৰ সেন্ড কৰিবা আৰু কিবা যদি কোৱেৰি থাকে বা স্পেশাল ৰিকোয়াৰমেন্ট থাকে যে স্যাৰ এইটো প্ৰবলেম সলভ কৰি দিব লাগে সো দি দিবা তাত সো I will try to clear your doubts so thank you for visiting my channel so keep sharing so keep subscribe the channel so that I can provide more quality video through which you can learn your syllabus in a suitable way so thank you for visiting